প্রথমতে হিমন্ত বিশ্ব শর্মা। আমি খাৰুপেটিয়া দলগাঁও আদি অঞ্চলৰ পৰা যিবিলাক শাক চব্জি আনো সেই চব্জিবিলাকত যি অসম্ভৱ ৰাসায়নিক বস্তু তেওঁলোকে মিহলি কৰে সি আজি আমাৰ মানুহৰ স্বাস্থ্যলৈ এক বিশাল ভাবুকি আনি দিছে যে এই ধৰণৰ ৰাসায়নিক এদিন ৰাতিৰ ভিতৰতে ইনজেকশ্যন মাৰি তেওঁলোকে বেঙেনা ডাঙৰ কৰে ৰাতিৰ ভিতৰতে ইনজেকশ্যন মাৰি ৰঙালাও পানীলাও তেওঁলোকে ডাঙৰ কৰে মাগুৰ মাছ চাইনিজ মাগুৰ মাছ বুলি প্ৰকাণ্ড প্ৰকাণ্ড মাগুৰ মাছবিলাকত তেওঁলোকে অদ্ভুত খোৱা তেওঁলোকে দিয়ে যাক মই মুখেৰে ক'ব নোৱাৰোঁ তাৰপিছত সুমন হৰিপ্ৰিয়া যিখিনি শাক পাচলি আমি খাওঁ লহ পহকৈ বাঢ়ি অহা বা অতি সোনকালে ডাঙৰ হোৱা দেখাত ধুনীয়া লেৰেলা চেপৰা বেঙেনাটো ৰাইজে নিকিনে কিন্তু বা ডাঙৰকৈ একদম ধুনীয়া বেঙুনীয়া কালাৰৰ বেঙেনাটোহে কিনে কাৰণ খাৰুপতিয়াৰ তৰমুজত খাৰুপতিয়াৰ কেৰেলাত খাৰুপতিয়াৰ চব্জিত যে ৰসায়নেৰে ভৰি থাকে সেইটো যে প্ৰমাণ হৈছে চাওক এই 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 ৰাসায়নিক আক্ৰমণে তিনিটা ধৰণৰ ফল কৰে নম্বৰ ওৱান আমাৰ বেমাৰী কৰে যি 60 বছৰতে 50 বছৰতে বুঢ়া কিহৰ কাৰণে আৰু দুই নম্বৰতে আজিকালি আমাৰ হিন্দু মহিলাসকলৰ ফাৰ্টিলিটি কমি আহিছে আগতে ল'ৰা ছোৱালী 2-3টাকৈ হৈছিল আজিকালি আপোনালোকে চাওক ফাৰ্টিলিটি চেণ্টাৰবিলাকত বাচ্চা নাই কাৰণে তেওঁলোকে কিবা কিবি নতুন নতুন প্ৰচিডিউৰ আহিছে মই নাজানো সেইবিলাক ধৰণৰ ব্যৱহাৰ কৰিবলৈ গৈছে বিজেপিৰ দুগৰাকীকৈ নেতাৰ মন্তব্য শুনালোঁ এগৰাকী প্ৰতাপী মন্ত্ৰী আন এগৰাকী বিধায়িকা দুয়োগৰাকীয়ে মন্তব্য কৰিছে যে অসমৰ চৰাঞ্চলৰ একাংশ কৃষকে অসমত অতি গোপনে এটা ষড়যন্ত্ৰত লিপ্ত হৈছে তেওঁলোকে যি কৃষি কাৰ্য কৰে যি কৃষিজাত সামগ্ৰী উৎপাদন কৰে তাত অতি সংগোপনে এনেকুৱা কিছু সামগ্ৰী মিহলাই যাৰ ফলত অসমৰ পৰৱৰ্তী প্ৰজন্ম এতিয়া ভয়াৱহ সময়ৰ দিশে গতি কৰিছে আনকি সুমন হৰিপ্ৰিয়াই কৈছে যে অসমীয়া হিন্দু মহিলাৰ যি সন্তান জন্ম দিয়া ক্ষমতা সেয়াও হ্ৰাস পাইছে এই ধৰণৰ কৃষিজাত সামগ্ৰীৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সুমন হৰিপ্ৰিয়াই এই ধৰণৰ মন্তব্য দিয়াৰ পিছত বহুতে সমালোচনা কৰিছিল এয়া ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণোদিত মন্তব্য বুলি বহুতেই তেওঁলোকক সমালোচনা কৰিছিল ছ'চিয়েল মিডিয়াত যথেষ্ট ট্ৰলিঙৰ সন্মুখীন হৈছিল দুয়োগৰাকী নেতা কিন্তু আমি কিছু এই সন্দৰ্ভত ব্যতিক্ৰমভাৱে চিন্তা কৰিব চেষ্টা কৰিলোঁ প্ৰকৃতপক্ষেই এই কাণ্ড অসমত হৈ আছে নেকি অসমৰ যি কৃষি বজাৰ সেই বজাৰৰ অৰ্ধেক সংখ্যক নিয়ন্ত্ৰিত হয় চৰাঞ্চলৰ পৰা অসমৰ বিভিন্ন চৰত ইছলামধৰ্মী একাংশ কৃষকে কৃষিজাত সামগ্ৰী উৎপাদন কৰে আৰু অসমৰ বজাৰত বিক্ৰী কৰে যিহেতু অভিযোগ উত্থাপন কৰিছে অসমৰ এগৰাকী মন্ত্ৰীয়ে এগৰাকী বিধায়িকাই গতিকে এই অভিযোগৰ আঁৰত কিবা সত্যতা আছে নেকি সেই কথা আমাৰ জানিব মন গ'ল আৰু সেই সন্দৰ্ভত কিছু আমি অনুসন্ধান কৰি গম পালোঁ যে সকলোখিনি কথা মিছাও নহয় বিগত সময়ছোৱাত অসমৰ এই কৃষি উৎপাদন ক্ষেত্ৰসমূহত অক্সিটোচিন নামৰ এটা দৰৱ মিহলোৱা হৈ আছে এই মুহূৰ্তত আপোনাৰ জানিব মন যাব যে অক্সিটোচিননো কি অক্সিটোচিন এটা এনেকুৱা ধৰণৰ দৰৱ যিটো সন্তান জন্ম হোৱাৰ সময়ত ব্যৱহাৰ কৰা হয় এই অক্সিটোচিনে মহিলা এগৰাকীৰ প্ৰসূতি এগৰাকীৰ সন্তান জন্ম হোৱাৰ সময়ত অত্যধিক ৰক্তক্ষৰণ হ'লে ৰোধ কৰে আৰু সেই প্ৰসূতিগৰাকীৰ সন্তানক বুকুৰ গাখীৰ খুওৱাৰ ক্ষেত্ৰতো অক্সিটোচিনৰ প্ৰয়োজন হয় অক্সিটোচিন এক লাইফ ছেভিং মেডিচিন হিচাপে ব্যৱহাৰ কৰা হয় কিন্তু অক্সিটোচিনৰ এই ধৰণৰ অবৈধ ব্যৱহাৰ মিছ ইউজ ইমান বেছি হ'ল যে 2018 চনত অক্সিটোচিনৰ ৰিটেইল ছেলিং আৰু মেনুফেকচাৰিং বন্ধ কৰিবলগীয়া হ'ল বেন কৰিবলগীয়া হ'ল কেন্দ্ৰীয় চৰকাৰে সেই অক্সিটোচিন ব্যৱহাৰ কৰিয়েই আমি খাই থকা আমি বজাৰত দেখি থকা এই কৃষিজাত সামগ্ৰীসমূহ উৎপাদন কৰা হৈ আহিছে দীৰ্ঘদিনে আৰু সেই সামগ্ৰীসমূহে ভয়াৱহ দিশলৈ আমাক লৈ গৈছে কি কি হ'ব পাৰে এই ধৰণৰ কেমিকেল ব্যৱহাৰ কৰা এই ধৰণৰ ৰাসায়নিক সামগ্ৰী ব্যৱহাৰ কৰা কৃষিজাত সামগ্ৰী দীৰ্ঘদিনে ভক্ষণ কৰাৰ ফলত সেই মন্তব্য আমি জানিছিলোঁ কিছু বিশেষজ্ঞৰ মুখৰ পৰা বচ্চোমে গ্ৰোথ ষ্টপ হৈ যাতি হে যো হাৰমোনছ হেক্ৰিট হোনে কম হৈ যাতে হে বড়ো মে দেখোঁ তো বড়ো মে ইয়ে হমাৰে কিডনী খৰাব কৰ সকতা হে हमारे लीवर को ख़राब कर सकता है और सबसे बड़ी बात कि हमारे अल्सर्स बनाता है इसके अंदर ऑर्गेनो फास्फोरस कंपाउंड्स होते हैं जो हम जब खाते हैं तो इसके अंदर हमारे अल्सर्स बन जाते हैं और जोड़ों में दर्द हो सकता है चलने में आपको तकलीफ हो सकती है मतलब शरीर का कोई ऐसा हिस्सा नहीं है जिसमें वो प्रॉब्लम ना क्रिएट कर सके ये जो पेस्टिसाइड्स हैं बड़े भयंकर और अति उद्वेगजनक कथा संघटित हुई है मंत्री डॉक्टर हिमंत बिश्व शर्मा ये कथा उल्लेख करिसिल
সুমন হরিপ্রিয়া এই কথা উল্লেখ করেছিল আর আমি এই কথার সিপালে যাবলে চেষ্টা করেছিল। আমি অনুসন্ধান করে লাভ করল যে ভয়াবহ হারত অক্সিটোসিন ব্যবহার হয়ে আছে। অক্সিটোসিন ব্যবহার হয়ে থাকার ফলত অথবা ফলমূলজাত সামগ্রী সমূহত কার্বাইড ব্যবহার হয়ে থাকার ফলত আমি একটা ভয়ঙ্কর দিশলে গতি করে আছো। আমার সন্তান আমার উত্তর প্রজন্ম কোঙা একটা ভবিষ্যতের দিশলে গতি করে আছে আর ইয়া নিয়ন্ত্রিত হয়েছে একাংশ চরাঞ্চলের কৃষিভূমিরপর। এই ক্ষেত্রে মন্ত্রীগিয়ে কেবল মন্তব্য দিয়ে দায়িত্ব সামরিলেই নহব, যদি পরবর্তী সময়তো এই সরকারে সরকার গঠন করবলে সক্ষম হয় অথবা যখন সরকারে পরবর্তী সময়ত অনাগত নির্বাচনত সরকার গঠন করবলে সক্ষম হয় সেই সরকারখানে যদি এই ক্ষেত্রে মন নিদিয়ে এই ক্ষেত্রে চকু নিদিয়ে ব্যবস্থা গ্রহণ নকরে তেনহলে অসমিয়া জাতি যে নিঃশেষ হব, কোঙা হব, বেমারি হব সেয়া নিশ্চিত। এই প্রতিবেদনেরপর আমার প্রাঞ্জ শর্মা এই মুহূর্তে বিদায় লোক বিচারিছো। ক্যামেরাত মোর হইতে আছে কৌশিক রাজখোয়া। ধন্যবাদ। টিভি নিউজ।